ছাত্ৰ ছাত্ৰীসকল আজি আমি আলোচনা কৰিম HSLC 1996 পৰা 2023 লৈকে অহা ভোকাবুলাৰী কেইটামান কুৱেশ্যন তোমালোকে ভালদৰে মন দি শুনিবা কুৱেশ্যন নম্বৰ 1 দি টাইগাৰ ইজ এ বিষ্ট অফ ইয়াত PRAY প্ৰে মানে হল প্ৰাৰ্থনা কৰা PRAY প্ৰে মানে হল শিকাৰ গতিকে ইয়াত হ'ব PRAY প্ৰে শিকাৰ বুজোৱা হ'ব দি টাইগাৰ ইজ এ বিষ্ট অফ প্ৰে নেক্সট কুৱেশ্যন দি মেডিচিন উইল RELIF ৰিলিফ RELIV ৰিলিফ এটা নাউন এটা ভার্ব you of your pain গতিকে ইয়াত ভার্ব ফর্মটো হ'ব দি মেডিচিন উইল ৰিলিভ you of your pain তোমাক মেডিচিন ঔষধটোৱে তোমাক পৰিত্ৰাণ দিব HSLC 2021 she works in a dairy and diary দুটা আছে DAIRY dairy মানে হল দুগ্ধশালা DIARY dairy মানে হল দিনলিপি গতিকে ইয়াত she works in a dairy DAIRY দুগ্ধ ফাৰ্মত কাম কৰে মিল্ক ইজ এ গুড ড্ৰিংক হ'ব যেটো আমি গাখীৰ পি খাওঁ গতিকে এটো ড্ৰিংক হ'ব পানীয়ত পৰিব HSLC 2019 she narrated the matter shortly and briefly মানে চমুকৈ গতিকে কথাটো shortly মানে অলপ দিনৰ পিছত গতিকে ইয়াত অলপ দিনৰ পিছতটো নহব চমুকৈ বুজোৱাটো হ'ব she narrated the matter briefly please listen মানে মন দি শুনা হিয়াৰ মানে ইনে শুনা গতিকে please listen to what he says তুমি তেওঁ কি কৈছে সেই কথাটো তুমি মন দি শুনা হিয়াৰ মানে ইনে শুনা আমি বহুত কথা শুনি থাকো মানে I hear a voice কিন্তু listen মানে মন দি শুনা গতিকে listen to হ'ব HSLC 2017 rose smells গোলাপ ফুলৰ সুগন্ধ sweetly কেতিয়াও নহব sweetly to এটো adverb form গতিকে sweet মিঠা the rose smells sweet her handwriting is এটা eligible মানে হল eligible মানে ধৰিব নোৱাৰা আখৰ eligible মানে হল উপযুক্ত গতিকে her handwriting is illegible তাইৰ আখৰ বিলাক ধৰিব নোৱাৰা বা মনিব নোৱাৰা HSLC 2018 Mr. John will come to Guwahati shortly অলপ দিনৰ পিছত shortly মানে অলপ দিনৰ পিছত recently মানে অলপ দিনৰ আগত গতিকে ভৱিষ্যতৰ কথা হৈছে shortly হ'ব popular criticism has no effect হ'ব EFFECT effect on politicians গতিকে তেওঁৰ ওপৰত কোনো ধৰণৰ ক্ৰিটিসিজমৰ প্ৰভাৱ নাই পৰা পলিটিচিয়ানৰ ইফেক্ট এণ্ড এফেক্ট মানে হল ভাওজোৰা গতিকে ভাওজোৰাটো নহব ইয়াতে হ'ব ইফেক্ট হ'ব প্ৰতিক্ৰিয়া গতিকে তোমালোকে বুজি পালা এফেক্ট মানে হল EFFECT এফেক্ট মানে হল ভাওজোৰা EFFECT ইফেক্ট মানে হল প্ৰতিক্ৰিয়া গতিকে ইয়াত ইফেক্ট প্ৰতিক্ৰিয়াটো হ'ব তোমালোকে ৰিসেন্টলি মানে হল অলপ দিনৰ আগতে আৰু শৰ্টলি মানে হল অলপ দিনৰ পিছতে দি ব্ৰহ্মপুত্ৰ has changed its COERC course গতিকে ব্ৰহ্মপুত্ৰ has changed its course COERC course মানে হল গতি আৰু COERC course মানে হল খহৰা ইয়াত খহৰাত নহব গতি হ'ব ব্ৰহ্মপুত্ৰ ইয়াৰ গতি সলনি কৰিলে শংকৰদেৱ was an dash scholar এটা eminent মানে হল প্ৰসিদ্ধ বা বিখ্যাত eminent মানে হল আসন্ন গতিকে ইয়াত হ'ব eminent শংকৰদেৱ was an eminent scholar শংকৰদেৱ এজন প্ৰসিদ্ধ পণ্ডিত আছিল my warning has no dash on the boy গতিকে এফেক্ট মানে হল ভাওজোৰা আৰু ইফেক্ট মানে হল প্ৰতিক্ৰিয়া গতিকে ইয়াত ইফেক্ট হ'ব my warning has no effect on the boy he dash to accept the money refuse আৰু deny refuse মানে হল unwillingness deny মানে হল refuse to give গতিকে ইয়াত হ'ব refuse to হ'ব he refused to accept the money তেওঁ unwillingness প্ৰকাশ কৰিলে প্ৰিন্সিপল মানে হল নীতি a man of principle is respected by all নীতিত থকা মানুহক সকলোৱে সন্মান কৰে প্ৰিন্সিপাল মানে হল অধ্যক্ষ he is the principal of our college তেওঁ আমাৰ কলেজৰ অধ্যক্ষ সাইট মানে হল স্থান the site is reserved for a school এই স্থানটো এখন স্কুলৰ কাৰণে ৰিজাৰ্ভ কৰা আছে CIT site মানে হল উল্লেখ কৰা he cited an example for his point adopt মানে হল অৱলম্বন বা তুলি লোৱা the family adopted an orphan পৰিয়ালটো এজন মাৰুৱাক তুলি লৈছে adapt মানে হল উপযোগী কৰা he could not adapt himself to the new situation নতুন পৰিস্থিতি নিজকে তেওঁ উপযোগী কৰি ল'ব নোৱাৰিলে গতিকে তোমালোকে ভালদৰে অৰ্থবিলাক লিখি যাবা আৰু প্ৰথমবাৰলৈ যদি চাইছে চেনেলটো সাবস্ক্ৰাইব কৰি দিবা আৰু বন্ধু বান্ধৱীসকললৈ শ্বেয়াৰ কৰি দিবা এটা HSLC 2013 DIARY ডায়েৰী মানে হল দিনলিপি ডায়েৰী ৰাইটিং ইজ এ গুড হবি ডায়েৰী বা দিনলিপি লিখাটো এটা ভাল হবি DAIRY ডেইৰী মানে হল দুগ্ধশালা হিজ ফেমিলি ডিলছ ইন ডেইৰী প্ৰডাক্ট তেওঁলোকৰ পৰিয়ালটোৱে দুগ্ধ প্ৰডাক্টৰ লগত জড়িত ইফেক্ট EFFECT ইফেক্ট মানে প্ৰতিক্ৰিয়া he has effect of my saying মই কোৱা কথাটো তেওঁৰ প্ৰভাৱ পৰিলে এফেক্ট মানে হল ভাওজোৰা বা ক্ষতি হোৱা idleness affected his illness এলেহুৱা ভাৱে তেওঁ illness প্ৰভাৱ পেলালে
এলিজিবল মানে উপযুক্ত হি ইজ এলিজিবল ফৰ দি পোষ্ট তেওঁ পোষ্টটোৰ কাৰণে পদবীৰ কাৰণে উপযুক্ত ইলিজিবল পঢ়িব নোৱাৰা আখৰ হিজ হেণ্ডৰাইটিং ইজ অলমষ্ট ইলিজিবল তেওঁ আখৰ পাই ধৰিব নোৱাৰি একচেপ্ট ACCP একচেপ্ট হি ডিড নট একচেপ্ট মাই প্ৰপ'জেল তেওঁ মোৰ প্ৰস্তাৱটো গ্ৰহণ নকৰিলে একচেপ্ট উপৰিও এভৰিবডি ৱাজ প্ৰেজেণ্ট একচেপ্ট মি মোৰ বাহিৰে সকলো উপস্থিত আছিল অল্টাৰ ALTR অল্টাৰ মানে হ'ল বেদী দি আইডল ৱাজ প্লেচ অন দি অল্টাৰ তাত বেদীত স্থাপন কৰা হ'ল ALTR এল্টাৰ মানে সলনি কৰা দি প্লেন ৱাজ অল্টাৰ্ড পৰিকল্পনাটো পৰিৱৰ্তন কৰা হ'ল বা সলনি কৰা হ'ল লছ মানে হ'ল হেৰুৱা আই হেভ লছ মাই বাইচাইকেল মই মোৰ বাইচাইকেলখন হেৰুৱালোঁ লুজ মানে হ'ল ঢিলা দি চাৰ্ট ইজ লুজ টু মি চাৰ্টটো মোলৈ ঢিলা RISE ৰাইজ মানে হ'ল উদয় হোৱা দি ছান ৰাইজেছ ইন দি ইষ্ট সূৰ্য পূবফালে উদয় হোৱা ৰেইজ মানে উচ্চ স্থানলৈ নে ওপৰলৈ টঙা গ্ৰেণ্ড মাদাৰ ৰেইজ দি চাইট মানে হ'ল দৃষ্টি দি অল্ড মেন হেজ লষ্ট হিজ আই চাইট অল্ড মেনজনে বুঢ়া মানুহজনে তেওঁৰ দৃষ্টি হেৰুৱালে চাইট মানে হ'ল স্থান দিছ ইজ দি চাইট অফ আৱাৰ নিউ হাউচ এইটো হ'ল আমাৰ ঘৰখনৰ নতুন স্থান গতিকে তোমালোকে গম পালা লছ মানে হ'ল হেৰুৱা লুজ মানে ঢিলা আৱাৰ ফেমিলি ডিলছ ইন ডেছ প্ৰডাক্ট গতিকে ডেইৰী মানে হ'ল দুগ্ধ প্ৰডাক্ট ডায়েৰী মানে হ'ল দিল লিপি গতিকে ডেইৰী হ'ব আৱাৰ ফেমিলি ডিলছ ইন ডেইৰী প্ৰডাক্টছ আমাৰ পৰিয়ালটোৱে ডেইৰী প্ৰডাক্টৰ লগত জড়িত হি বিকেম পপুলাৰ বিকজ অফ হিজ ডেছ নেচাৰ গতিকে এমিয়েবল মানে হ'ল মৰম লগা এমিকেবল মানে সৌহাৰ্দ্যপূৰ্ণ হি বিকেম পপুলাৰ বিকজ অফ হিজ এমিয়েবল নেচাৰ মৰম লগা নেচাৰৰ কাৰণে তেওঁ বিখ্যাত দি লেডি কুড নট থ্ৰিড দি নিডুল বিকজ অফ হাৰ মহিলাগৰাকীয়ে তেওঁ বেজিয়ে শিকিব নোৱাৰে কাৰণ বিকজ অফ হাৰ পুৰ আইচাইট দৃষ্টিশক্তি মানে কম পুৰ আইচাইট হোৱাৰ কাৰণে নোৱাৰে চি ডজ নট ৰিড নিউজ পেপাৰ তেওঁ নিউজ পেপাৰ পঢ়িব নোৱাৰে বিকজ চি হেজ ন' টাইম তেওঁৰ হাতত সময় নাই হিজ হেণ্ডৰাইটিং ইজ ডেছ এলিজিবল মানে উপযুক্ত ইলিজিবল মানে পঢ়িব নোৱাৰা বা ধৰিব নোৱাৰা আখৰ গতিকে হিজ হেণ্ডৰাইটিং ইজ ইলিজিবল অৰ্থাৎ অস্পষ্ট পঢ়িব নোৱাৰা আখৰ নবডি লাইকছ ইয়'ৰ ডেছ বিহেভিয়াৰ এতিয়া চাইল্ড লাইক মানে হ'ল শিশু সুলভ চাইল্ডিছ মানে হ'ল ল'ৰামতীয়া নবডি লাইকছ ইয়'ৰ চাইল্ডিছ বিহেভিয়াৰ কোনেও তোমাৰ ল'ৰামতীয়া স্বভাৱটো ভাল নাপায় ওমেন নেৰেটেড দি ইনচিডেণ্ট শ্বৰ্টলি মানে হ'ল সোনকালে ব্ৰিফলি মানে হ'ল চমুকৈ গতিকে ইয়াত হ'ব ব্ৰিফলি দি ওমেন নেৰেটেড দি ইনচিডেণ্ট ব্ৰিফলি মহিলাগৰাকীয়ে তেওঁ কাহিনীটো চমুকৈ কৈছে হাৰ ফাদাৰ ৱাজ এন ডেছ ফিজিচিয়ান এমিনেণ্ট বিখ্যাত তেওঁ দেউতাক এজন বিখ্যাত চিকিৎসক গতিকে ইয়াত এমিনেণ্ট হ'ব ইমিনেণ্ট মানে হ'ল আসন্ন ইমিনেণ্ট মানে হ'ল প্ৰখ্যাত বা বিখ্যাত এণ্ড ৰাইটাৰ ৱাজ ইনভাইটেড এজ দি চিফ গেষ্ট গতিকে ইয়াত এমিনেণ্ট মানে হ'ল প্ৰখ্যাত বা বিখ্যাত ইমিনেণ্ট মানে হ'ল আসন্ন গতিকে ইয়াত এমিনেণ্ট হ'ব এণ্ড এমিনেণ্ট ৰাইটাৰ ৱাজ ইনভাইটেড এজন প্ৰসিদ্ধ লেখকক ইয়াক নিমন্ত্ৰণ কৰা হৈছে এ মেন অফ ডেছ ইজ ৰেচপেক্টেবল বাই অল ইয়াত প্ৰিন্সিপল মানে হ'ল নীতি প্ৰিন্সিপাল মানে হ'ল অধ্যক্ষ ইয়াত নীতিত থকা মানুহক সকলোৱে সন্মান কৰে মাই এডভাইচ হেড লিটল ডেছ অন দি বয় গতিকে এফেক্ট মানে হ'ল ভাও জোৰা বা ক্ষতি হোৱা ইফেক্ট মানে হ'ল প্ৰতিক্ৰিয়া গতিকে ইয়াত ইফেক্ট হ'ব প্ৰতিক্ৰিয়া মাই এডভাইচেছ লিটল ইফেক্ট অন দি বয় হি ৱাজ লভড বাই অল ফৰ হিজ ডেছ নেচাৰ গতিকে ইয়াত এমিয়েবল নেচাৰ হ'ব এমিয়েবল মানে মৰম লগা নেচাৰৰ কাৰণে টেক ইয়'ৰ এডভাইচ গতিকে উইচ আৰু হোপ মানে আশা কৰা উইচ মানে ইচ্ছা কৰা যে আই হেড টেকেন ইয়'ৰ এডভাইচ মই ইচ্ছা কৰোঁ যে মই তোমাৰ উপদেশ ল'ম হি উইল লিভ ফৰ ইংলেণ্ড শ্বৰ্টলি মানে সোনকালে ৰিচেণ্টলি মানে অলপ দিনৰ আগতে গতিকে ইয়াত শ্বৰ্টলি হ'ব হি উইল লিভ ফৰ ইংলেণ্ড শ্বৰ্টলি তেওঁ সোনকালেই ইংলেণ্ডলৈ বুলি ৰাওনা হ'ব আগষ্ট ইজ এ ডেছ ডে ফৰ ইণ্ডিয়ান গতিকে হিষ্টৰিক মানে হ'ল ব্ৰজনিজি পুখুৰী গতিকে ইয়াত হিষ্টৰিক হ'ব আগষ্ট 15 ইজ এ হিষ্টৰিক ডে ফৰ ইণ্ডিয়ানছ হি উইল লছ মাৰ্কছ ফৰ হিজ ডেছ হেণ্ডৰাইটিং গতিকে ইলিজিবল হ'ব ইলিজিবল মানে অস্পষ্ট আখৰ গতিকে এলিজিবল মানে উপযুক্ত ইলিজিবল মানে অস্পষ্ট আখৰ গতিকে হিষ্টৰিক মানে হ'ল ফেমাছ অৰ ইম্পৰ্টেণ্ট ইন হিষ্ট্ৰী আৰু হিষ্টৰিকেল মানে হ'ল চিম্পলি ডেছক্ৰাইবছ ছামথিং ডেট বিলংছ টু এন আৰ্লিয়াৰ পিৰিয়ড অফ হিষ্ট্ৰী লুক মানে হ'ল চোৱা আৰু চি মানে হ'ল দেখা গতিকে ইয়াত হ'ব ইট ইজ নট প্ৰপাৰ টু লুক থ্ৰু এন অপেন উইণ্ড' এখন খোলা খিৰিকীৰে চোৱাটো উচিত নহয় হিজ পেৰেণ্টছ ৱাৰ্ণিং হেড ন' দে ইফেক্ট মানে হ'ল প্ৰতিক্ৰিয়া এইটো আগতে কৈছে প্ৰতিক্ৰিয়া হ'ব ইফেক্ট হ'ব দি অল্ড মেন নিউ ডেট হিজ ডেথ ৱাজ ইমিনেণ্ট বৃদ্ধ মানুহজনে জানে যে তেওঁৰ মৃত্যু আসন্ন ছেভাৰেল বোটছ ডেছ ইন দি ডিউৰিং দি ষ্টৰ্ম ছেভাৰেল বোট চেংক মানে ডুব যোৱা ড্ৰোন মানে পানীত ডুবি মৰা EACCS এক্সেছ মানে হ'ল প্ৰৱেশ EXCESS এক্সেছ মানে হ'ল আধিক্য গতিকে ইয়াত হি হেজ ইজি এক্সেছ টু দি মিনিষ্টাৰ ইয়াত প্ৰৱেশ বুজোৱা এক্সেছ হ'ব হাণ্ড্ৰেডছ অফ চলজাৰ্ছ ৱেৰ ডেছ ইন দি বেটল বহুত সৈন্য যুদ্ধত ইনজিউৰ্ড হ'ল ইনজিউৰ্ড মানে হ'ল আঘাতপ্ৰাপ্ত হোৱা পণ্ডিত মানে হ'ল ঘা লগা SELL চেল মানে বিক্ৰী কৰা SL চেল মানে বিক্ৰী ইয়াত চেল হ'ব দিছ চেল ইন মাই শ্বপ ইজ নট গুড টু ডে মোৰ বিক্ৰী আজি ভাল নহয় স্পিক মানে কিবা এটা কৰে হি স্পিক্স গুড ইংলিছ তেওঁ ভাল ইংলিছ কয়
ৱেডাৰ মানে হ'ল বতৰ, ক্লাইমেট মানে হ'ল জলবায়ু। টুডে দি ডেছ অফ দি শ্বিলং ইজ নট প্লেজেণ্ট, গতিকে আজি শ্বিলঙৰ বতৰ ভাল নহয়। বোথ দি পাৰ্টিজ ডেট কেম টু এন ডেছ ছেটেলমেণ্ট, গতিকে এমিকেবল মানে হ'ল মৰম লগা, এমিকেবল মানে সৌহাৰ্দ্যপূৰ্ণ, গতিকে ইয়াত এমিকেবল হ'ব, এমিকেবল ছেটেলমেণ্টত আহিছে, সৌহাৰ্দ্যপূৰ্ণ ছেটেলমেণ্টত তেওঁলোক আহিছে। এফেক্ট মানে হ'ল ভাওজোৰা বা ক্ষতি হোৱা, আৰু ইফেক্ট মানে হ'ল প্ৰতিক্ৰিয়া। এতিয়া মাই ৱাৰ্ণিং হেড ন' ইফেক্ট হ'ব ইয়াত, প্ৰতিক্ৰিয়া। ইফেক্ট এফেক্ট অনলি বয়। হি কুড নট ডেছ হিমছেল্ফ টু দি নিউ চিটুৱেশ্যন, গতিকে এডাপ্ট মানে উপযোগী কৰা, এডাপ্ট, গতিকে তেওঁ নতুন চিটুৱেশ্যনত নিজকে এডাপ্ট কৰিব পৰা নাই, উপযোগী কৰি তুলিব পৰা নাই। চে মানে হ'ল টু এক্সপ্ৰেছ ওৱানছ আইডিয়া, গতিকে ইয়াত টেল হ'ব, চি উড নট টেল আছ হাউ অল্ড চি ৱাজ, গতিকে ইয়াত টেল হ'ব, তেওঁ ক'ব পৰা নাই তেওঁ কিমান বয়স। হি ডেছ দি মনি, হি ৰিফিউজ দি মনি, তেওঁ অস্বীকাৰ কৰে, ৰিফিউজ আৰু ডিনাইড আগতে ইতিমধ্যে আলোচনা কৰিছোঁ। ছেভাৰেল বোটছ ডেট চেংক মানে পানীত ডুবি যোৱা, আৰু ড্ৰোন মানে পানীত ডুবি মৃত্যু হোৱা। গতিকে ৱেডাৰ মানে হ'ল বতৰ, ক্লাইমেট মানে হ'ল জলবায়ু। প্লিজ ছাবস্ক্ৰাইব মাই চেনেল, থেংক ইউ।